বাইদেউ মই ভিতৰলৈ আহিব পাৰোনে? হয় আহকচোন, আপুনি কাঠফুলা কিনিবলৈ আহিছে নেকি? নহয়, মই আপোনাৰ গেটতে আপোনাৰ মাছৰুম খেতিৰ বেনাৰখন দেখিয়ে সোমাই আহিলোঁ। অঁ হয়, আচলতে বহুত দিনৰ পৰা মোৰ এই মাছৰুম খেতিটো কৰাৰ ইচ্ছা আছে, বোলো মই আপোনাক কেনেকৈ কৰে কি এইখিনি কথা সুধি চাওঁ। আমি আচলতে মাছৰুম খেতিটো বহুদিনৰ পৰাই কৰি আছোঁ আৰু এইটো অতি সহজেই কৰিব পাৰি, বৰ বেছি কষ্ট নাই এই খেতিটো কৰিবলৈ। এবাৰ কৰাৰ পিছত তিনিমাহলৈকে আপুনি কষ্ট নকৰাকে ইয়াৰ পৰা উপাৰ্জন পাই থাকিব। হয়, আমি বনোৱা এই চিলিণ্ডাৰৰ পৰাই তিনিমাহলৈকে ইয়াৰ ফচল উৎপাদন হৈয়েই থাকে। আপোনাৰ কোঠালিটো আকাৰ অনুযায়ী যিমান পৰিমাণৰ আপুনি চিলিণ্ডাৰ বনাব পাৰিব সিমানে আপোনাৰ ব্যৱসায়টো লাভজনক হৈ থাকিব। গতিকে বুজিলে নহয়, তিনিমাহলৈকে আপুনি কষ্ট নকৰাকৈ ফল পাই থাকিব। বাহিৰৰ বেনাৰখনত দেখিলো জৈৱিক পদ্ধতিৰে আপুনি খেতিটো কৰে। হয়, আচলতে এই জৈৱিক পদ্ধতিটো কেনেকৈ কৰে? আমি জনাত এই খেতিটো ৰাসায়নিকভাৱেও কিছুমান ঠাইত কৰা হয়, উৎপাদন বেছি হয় তেতিয়া, কিন্তু আমি সেইটো নকৰি জৈৱিকভাৱেই কৰিবলৈ চেষ্টা কৰি আছোঁ এতিয়ালৈকে, কাৰণ আজিকালি সকলো খেতিয়ে ৰাসায়নিকভাৱে কৰা দেখা যায়। আপুনি নিশ্চয় জানে ৰাসায়নিক পদ্ধতিৰে কৰা ফচলসমূহ আমাৰ স্বাস্থ্যৰ কাৰণে হানিকাৰক, সেইটো ভাবিয়ে আমি এই খেতিটো জৈৱিকভাৱেই আৰম্ভ কৰিছোঁ আৰু এতিয়াও জৈৱিকভাৱেই কৰি আছোঁ। জৈৱিকভাৱে আমি খেতিটো কৰিবলৈ হ'লে প্ৰথমে আমি খেৰখিনি বইল কৰোঁ, তাৰপিছত বেগবোৰ বনাওঁ যিবোৰক আমি চিলিণ্ডাৰ বুলি কওঁ। তাৰপিছত এই বেগবোৰত খেৰখিনি দিয়াৰ পিছত আমি স্পনটো দিওঁ। স্পন মানে আমাৰ যিটো বীজ হয় কাঠফুলাৰ, বীজটো প্ৰয়োগ কৰোঁ। প্ৰয়োগ কৰি পেলাই আমি বেগবোৰ বনাওঁ। এই পদ্ধতিটো প্ৰস্তুত কৰাৰ ঠিক 20 দিনৰ পাছৰ পৰাই কাঠফুলা উৎপাদন হ'বলৈ আৰম্ভ কৰে। আপুনি চিলিণ্ডাৰ বনাওঁ বুলি ক'লে মানে এই ওলমি থকা এই বস্তুখিনি নহয় জানো? হয়, এই ওলমি থকা পলিথিনৰ বেগবোৰে আমি চিলিণ্ডাৰ বুলি কওঁ। আৰু বহুত ধৰণৰ কাঠফুলাই আছে, কিন্তু আমাৰ ইয়াত বিশেষকৈ এইটোহে খেতি বেছিকৈ কৰা হয়, এইটোক ৱেষ্টাৰ বুলি কয়। ৱেষ্টাৰৰ খেতি কৰিবলৈ আমাৰ ইয়াৰে জলবায়ুটো খুব উপযোগী। মই নিজাকৈ কাঠফুলাৰ খেতি কৰিম বুলি ভাবিছোঁ, হয়, গতিকে কেনেকৈ কৰিব পাৰি আপুনি অকণমান দিহা পৰামৰ্শ দিব নেকি? আমিও সময় সময়ে প্ৰশিক্ষণ দিয়ে আছোঁ। আমাৰ ইয়াতে 100 গৰাকী মহিলাৰ দ্বাৰাও এখন কপাৰেটিভ ছ'চাইটি আছে, ছ'চাইটিৰ দ্বাৰাই আমি ফাৰ্মখন চলাই আছোঁ আৰু এই ছ'চাইটিৰ আণ্ডাৰতে আমি কাঠফুলাৰ ট্ৰেইনিং দিওঁ। বহু যুৱকে মোৰ পৰা লৈও গৈছে ট্ৰেইনিং আৰু তেওঁলোকে এতিয়া কাঠফুলাৰ উৎপাদন কৰি আছে। ধন্যবাদ বাইদেউ, আপুনি মোক এইখিনি জনোৱাৰ বাবে। হয়, কাঠফুলা খেতিত আমাৰ নিয়োগ, বিশেষকৈ নিয়োগ আৰু ইনকামৰ মানে যথেষ্ট সুবিধা আছে। কাঠফুলা খেতি অসমত যিটো অয়েষ্টাৰ মাছৰুম এইটো খেতি শীতকালত কৰিব পাৰি, কিন্তু এতিয়া গোটেই বছৰ জুৰি কৰা জাত ওলাইছে, আমাৰ কৃষকসকলে কৰি আছে। এতিয়া আমাৰ এইটো জাতৰ নাম হৈছে অয়েষ্টাৰ মাছৰুম। অয়েষ্টাৰ মানে হৈছে সাগৰীয় শামুক, সাগৰীয় শামুকীয় জাত। আৰু এটা আছে মিল্কি মাছৰুম বুলি কয়, গৰম দিনত কৰে, আৰু এটা জনপ্ৰিয় বাটন মাছৰুম। এই মাছৰুমটো ভাৰতৰ হাৰিয়ানা পাঞ্জাব আদি দেশত কৰা হয় এই বাটন মাছৰুমটো। গতিকে এই বাটন মাছৰুমটো এতিয়া আমাৰ অসমত কৰিব লৈছে কৃষকে। প্ৰথমতে এই অয়েষ্টাৰ মাছৰুমৰ কথা কওঁ, অয়েষ্টাৰ মাছৰুম অতি সহজে কৰিব পাৰি। ইয়াৰ কাৰণে আমাৰ ধান খেৰ হ'লেই হ'ল। আমাৰ ধান খেৰখিনি আমি কাটি পেলাই তাক সিদ্ধ কৰি বইল কৰিব লাগে। তাৰপিছত এনেকুৱা পলিথিন বেগত গুটি দিব লাগে। গুটিৰ পিছত, গুটি দিয়াৰ পিছত এইটো 15-20 দিনৰ পিছত এনেকৈ ওলাই আহে। গতিকে এতিয়া কথা হৈছে এইখিনি আমাৰ মাছৰুম নহয়, টকাৰ নিচিনা। যিহেতু আমাৰ ইয়াত কৃষক আছে, তেখেতসকল বানেকুচি বা লখিমপুৰৰ বেলেগ বেলেগ জেগাৰ পৰা আহিছে, গতিকে এতিয়া এই মাছৰুম এতিয়া 200 টকা কেজি, গুৱাহাটী বজাৰত 200 টকা। গতিকে আমাৰ প্ৰথমবাৰতেই 0.5 কেজি বা 3 পোৱা ওলায়, আৰু এবাৰ চিঙাৰ পিছত আকৌ ওলাই থাকিব, তেনেকৈ 3-4 বাৰ ওলাব। গতিকে এই বেগটোত সৰ্বমুঠ আপোনাৰ 2 কেজি বা 3 কেজি পাব। গতিকে 2 কেজি বা 3 কেজি পালে তেওঁলোকে এটা মোনাত তেওঁলোকে অতি কমেও 300 টকাৰ উপাৰ্জন কৰিব পাৰে। আৰু ইয়াত খৰচ একোৱেই নাই। ইয়াৰ যিটো বিধানৰ এপেকেটৰ দাম 30 টকা আৰু পলিথিনটোৰ দাম 3 টকা। গতিকে 30 টকা পলিথিনত, 30 টকা বিধান আৰু 3 টকা পলিথিন, 35 টকা মুঠতে লেবাৰ সকলো ধৰি পেলাই 100 টকা খৰচ হয়। কিন্তু তেওঁলোকে উৎপাদন পায় 300 টকা পায়, তাৰমানে 100 টকা খৰচ কৰি 300 টকা যিটো পায় এইটো সকলোতকৈ লাভজনক। আৰু কথা হৈছে আমাৰ ঘৰুৱাভাৱে মহিলাসকলে অতি সহজে কৰিব পাৰে। আমাৰ চিৰাং জিলাত বহুত মহিলাসকলে কৰি আছে, আৰু অসমৰ পৰা বিশেষকৈ নলবাৰী জিলাৰ পৰা ভূটানলৈ যায়, চিৰাঙৰ পৰাও যায়, কুকুৰাঝাৰৰ পৰাও যায়। গতিকে এতিয়া আমাৰ কাঠফুলাৰ এখন বজাৰ আছে, আৰু গুৱাহাটীতো বহুত মানুহে খায়, কাৰণ ইয়াত যিটো এতিয়া
পশ্চিম বংগত এটো গবেষণা কৰিছে যে ক্যান্সারৰ প্ৰতিৰোধ ক্ষমতা আছে কেবিকে সিৰাঙৰ জৰিয়তে আপোনালোকে ভিভিৰেট প্ৰডাক্টৰ কাৰণে কিবা আমি কেবিকে সিৰাঙত আমি গাঁও অঞ্চলত ইয়াৰ পৰা এটা সহজে বনাব পাৰি পকৰি গতিকে বিভিন্ন বিয়া সভা বা জন্মদিন বা মেলা যদি হয় তেওঁলোকে ধুনীয়াকৈ এই কাঠফুলাৰ পৰা তেওঁলোকে পকৰি বনাই সেইটো ইনষ্টেণ্ট খাব পাৰে গতিকে সেইটো এটা দাম পায় তাৰপিছত আচাৰ আচাৰ ইয়াতো আচাৰ আচাৰ বনোৱা হৈছে আৰু সেইবিলাক কৰি পেলাই আৰু ড্ৰাই মাছৰুম তেনেকৈ ড্ৰাই কৰি পেলাই আমাৰ চিৰাঙৰ ওচৰতে ভূটান গতিকে ভূটানলৈ ভূটানত ড্ৰাই মাছৰুমৰ বহুত চাহিদা আছে বহুত চাহিদা আছে গতিকে ভূটানলৈও যায় আৰু এইবাৰ কি হৈছে বহুত মানুহে ইয়াত যিহেতু উচ্চ প্ৰটিন হাই প্ৰটিন থাকে কৰোণাৰ কাৰণেও বহুত মানুহে দেখিছে যে মাছৰুমটো খালে অলপ গাত শক্তি আহে গতিকে সেইটোৰ কাৰণে এইবাৰ বঙাইগাঁও জিলাত মাছৰুমৰ খুব চাহিদা হৈছে মানে 200 টকা কেজি মানে আপোনাৰ ৰিটেইলত বিক্ৰী হৈ আছে আৰু পাবলৈ নাইকিয়া এনেকুৱা হৈ গৈছে গতিকে আমাৰ ধান খেৰ আমি কাটি বা জ্বলাই দি আমাৰ কি হয় অসমত বহুতে ধান খেৰবিলাক থবলৈ জেগা নাই জ্বলাই দিয়ে গতিকে তেনেকৈ নষ্ট নকৰি কি হয় আমি ধান খেৰৰ পৰা অতি সহজে আৰু খুব কম কষ্ট একো নাই বিশেষ কষ্ট নাই এই বেগটো বনোৱাৰ পিছত এটা আন্ধাৰ কোঠালিত 15-20 দিন থোৱাৰ পিছত ধুনীয়াকৈ এনেকৈ কাঠফুলাবিলাক ওলাই আহিব আমি উদ্যান শস্য বিভাগৰ তৰফৰ পৰা ইতিমধ্যে স্বনিয়োজনৰ বাবে আমি বিভিন্ন পদক্ষেপ লৈছোঁ ইতিমধ্যে আমি 5টা বেটছক আমি 25-জনীয়া গ্ৰুপত ভগাই গোটেই অসমৰ গোটেই জিলা সামৰি আমি প্ৰশিক্ষণৰ ব্যৱস্থা কৰিছোঁ ইতিমধ্যে আৰু এই বিষয়সমূহ হৈছে ফল মূল আৰু শাক পাচলি সংৰক্ষণ বেকাৰীজাত সামগ্ৰী প্ৰস্তুতকৰণ আৰু কাঠফুলা উৎপাদন ইতিমধ্যে আমি যিখিনি আমাৰ পৰীক্ষাৰ্থীক প্ৰশিক্ষণ দিছোঁ তাৰে 70% পৰীক্ষাৰ্থীয়ে ইতিমধ্যে স্বনিয়োজনৰ বাবে তেওঁলোকে আমাৰ এই যিখিনি ট্ৰেইনিং আমি দিছিলোঁ তাৰ পৰা শিকি তেওঁলোকে ইতিমধ্যে ব্যৱহাৰিক হিচাপে কামত লাগিছে আৰু তাৰে বহু ট্ৰেইনিং উদাহৰণস্বৰূপে আমাৰ বেকাৰীৰ বা আমাৰ মাছৰুমৰ বা ফল মূল সংৰক্ষণৰ তেনেকুৱা ট্ৰেইনিং আহি এই অনুষ্ঠানত আজি ভাগ লৈছেহি আৰু আমি শুনি সুখী হৈছোঁ যে তেখেতসকলে ইতিমধ্যে স্বনিয়োজনৰ পথ বাছি লৈছে এই ট্ৰেইনিঙৰ জৰিয়তে যিখিনি শিকিছে তাৰে ইতিমধ্যে তেওঁলোকে নিজকে জীৱিকাৰ সম্বল হিচাপে ল'বলৈ বহুতে সক্ষম হৈছে আৰু আমি গোটেই অসমৰ শিক্ষিত নিবনুৱা যুৱক যুৱতীসকলক আমি বিভিন্ন বাতৰি কাকতযোগে আহ্বান জনাইছোঁ বিজ্ঞপ্তিযোগে আমি জনাইছোঁ তেওঁলোকে যদি ভাবে যে আমাৰ উদ্যান শস্য আৰু খাদ্য সংসাধন সঞ্চালকালয়ত যোগাযোগ কৰি তেখেতসকলে ট্ৰেইনিং ল'ব পাৰে আৰু আমি ট্ৰেইনিং লোৱাৰ পিছত তেখেতসকলক বাট দেখুৱাম কেনেকৈ তেখেতসকলে স্বনিয়োজনৰ বাবে আগবাঢ়িব পাৰে আৰু আমাৰ এই অনুষ্ঠানকেইটা যিকেইটা মই ক'লোঁ বেকাৰীজাত সামগ্ৰীৰ যিটো ইউনিট আছে মাছৰুমৰ ইউনিট আছে ফল মূল সংৰক্ষণৰ ইউনিট আছে এই ইউনিটখিনিত তেওঁলোকে ট্ৰেইনিং ল'ব লৈ আমি তেওঁলোকক আগবাঢ়ি যোৱাৰ বাবে পিছলৈ সহায় কৰিম আৰু আমাৰ বিভিন্ন স্কীম আছে আঁচনি আছে উদ্যান শস্য বিভাগৰ তৰফৰ পৰা আমি সেই আঁচনিৰে তেওঁলোকক সামৰি লোৱাৰ যত্ন কৰিম আৰু কিছুমান বেক এণ্ডেড ছাবচিডি আছে সেই ছাবচিডিসমূহো আমি তেওঁলোকক কেনেকৈ পাব পাৰি আমি এই প্ৰশিক্ষণতে আমি শিকাওঁ আৰু আমি আশা ৰাখিম তেখেতসকলে স্বনিয়োজনৰ এক বাট মুকলি কৰিব।